ইতিমধ্যে দেরগাঁও বাদুলিপাড়াত এক পথ দুর্ঘটনা সংঘটিত হয়েছে। এখন বলেরো বাহন তীব্র বেগত অহা বলেরো বাহনখন বাগৰি পৰিছে পথৰ ডিভাইডেড নামৰ ফলত। বিশেষকৈ এটা কথা কব লাগিব, দুজন আরোহী আছিল, দুইজন আরোহী চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে, গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। AS01EE5267 নম্বৰৰ যিখন বলেরো বাহন, সেই বলেরো বাহনখনত গুৱাহাটীৰ পৰা মাজুলী অভিমুখে আহি আছিল এই পৰিয়ালটি, আৰু অতি তীব্র বেগত অহাৰ ফলত যেহেতু ডিভাইডাৰত খুন্দা মাৰে, আৰু ডিভাইডাৰত খুন্দা মৰাৰ ফলত পথৰ দাঁতিতে পথৰ কাষতে বলেৰোখন বাগৰি পৰে। বিশেষকৈ আৰক্ষী উপস্থিত হৈছে, আৰক্ষী উপস্থিত হৈ ঘটনাস্থলীৰ পৰা দুই আৰোহীক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। অতি গুৰুত্বপূৰ্ণ বিষয় ইভাগ, যিহেতু দুৰ্ঘটনা প্ৰতিদিনে সংঘটিত হৈছে দেৰগাঁও চাৰিআলিযুক্ত পথত, আৰু ইয়াৰ মূল কাৰণ হ'ল পথৰ যি ডিভাইডাৰৰ যি ব্যৱস্থা, ডিভাইডাৰৰ ভিতৰত যি বৃক্ষ ৰোপণ হ'ব লাগে বা গছ থাকিব লাগে, গছ পুলি থাকিব লাগে, গছ পুলি নথকাৰ ফলত দুৰ্ঘটনা অতি প্ৰতিদিনে বৃদ্ধি পাইছে দেৰগাঁও বাদুলিপাৰ সমীপৱৰ্তী সেই অঞ্চলটোত। বিশেষকৈ তীব্র বেগত অহা গাড়ীসমূহে ডিভাইডাৰ খুন্দা মাৰিবলগীয়া হৈছে। মানে আগৰ পৰা দেখা নাই, কিন্তু পাছৰ পৰাই দেখিছোঁ মই গাড়ীখন, মানে ৰাস্তাটো ইফালে ইফালে গৈ পেলাই জাষ্ট মানে পাল্টি মাৰিছে আৰু। মানে গাড়ীখন স্পীডত আছিলে নেকি? স্পীডত আছিলে, হয় স্পীডত আছিলে। মানে ধৰি লওক 80 মানত আছিলে নেকি? কিবা মানুহ ক্ষয় ক্ষতি কিবা হৈছে নেকি, মৃত্যু হৈছে নেকি? মানুহকেইটা মানে এইফালে লৈ গোৱা যোৱাই দেখিছোঁ মই আৰু। মাজুলী কি কৰিছে? গুৱাহাটী চাৰ আহে মাজুলী জানে বাৰু দলত থোড়া হুয়া হ্যাঁ। আপনার নাম কে হবে? আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।